So a very good evening to everyone. Myself Kishore sir. So again I have মই এটা নতুন সিরিজ লৈ আহিছো যোনটো আমি মডাৰ্ণ হিষ্ট্ৰী যোনটো পঢ়িছিলো so মই অলৰেডি এৰাইভেল অফ ইউৰোপিয়ান ইউনিয়ন পঢ়াই দিলো ফ্ৰম ট্ৰেড এণ্ড টেৰিটৰী পঢ়াইলো তাৰপিছত আমি বহুতখিনি 100 arounds আমি নিউমেৰিকেল সলভ কৰিলো MCQs and the last classত মই MCQ to solve কৰিছিলো mainly আমি previous year UPSC questions and APSC questions আমাৰ কৈছিলো যে এইটো more moderate to tough exam level of question to set কৰিম and জনে জনে দেখা নাই মই ৰিকুৱেষ্ট কৰো যে সবে গৈ এবাৰ চাব অলৰেডি মই এটা প্লেলিষ্ট বনাই ৰাখিছো মডাৰ্ণ হিষ্ট্ৰী লৈ সেই প্লেলিষ্টত গৈ মেলি আপুনি ধুনীয়াকৈ গোটেইটো চাব সো আজি আমি নতুন চেপ্টাৰ লৈ আহিছো এটো হয় আমাৰ ৰিভল্ট অফ 1857 আৰু আমি জানো যে 1857 কিমান ইম্পৰ্টেন্ট এটা ইভেন্টস হৈছিলে আমাৰ নেশনাল মুভমেন্টৰ হিচাপে বা আমাৰ ইন্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগলৰ যোনটো এটা পৰ্যায় তাৰ পৰা ষ্টাৰ্ট হয় একচুয়ালি সো আহক আমি আজি ভালকে ডিটেইলছত আমি পঢ়িম সো এই 1857 ৰিভল্টটো দুটা পাৰ্টত পঢ়াম প্ৰথম পাৰ্টটো এটা থাকিব আৰু এটো আমি এটা পইণ্ট লৈ চাম আৰু different reasons some কিয় এই revolt of 1857 পটককেতো হোৱা নাই certain time লাগিছিলে কিবা reason হ'ব and later on আমি consequences বোৰ চাম কেনেকৈ আকৌ ব্ৰিটিছ বোৰ সাপ্ৰেছ কৰিব পাৰিলে later on আমাৰ কি হ'ল যেনেকৈ আমি গম পাম যে later on আকৌ ক্ৰাউন ৰুল আহি গ'ল কিন্তু মই অলৰেডি অকমান অলপ বুজাইছো so এইখিনি আমি ডিটেইলছত জানিম so this chapter will be divided into two part one part will be today's I am going to teach and the next part will be দুটা পাৰ্টত থাকিব part 1 part 2 right so ahok start কৰো তাৰ আগত আমি মোটিভেশন দি start কৰো a winner is a dreamer who never gives up so definitely জুনে ড্ৰিম কৰে আৰু উইন কৰিব বিচাৰে যদি এতিয়া আপোনালোকে এটাই never back down বা never give up policy থাকিব লাগিব ups and downs আহিব হ'ব পাৰে যে বহুত কষ্ট হ'ব এনে এটা পইণ্ট আহিব যে নোৱাৰিছো এৰি দিও পাৰিম নে নাই এটা সেলফ ডাউট আহি যায় বাট হেতু যদি আপুনি পাৰ কৰিলা সো ডেফিনেটলি আপুনি সাকসেস জিকিব পাৰিব সাকসেস হ'ব পাৰিব টেষ্ট কৰিব পাৰিব বা উইনাৰ হৈ ওলাই সো হেখিনিয়ে হয় আমাৰ APSC বা UPSC প্ৰিপাৰেচন হিচাপে প্ৰবলেম এটা আছে যে পাৰজিভাৰেন্স আৰু আপোনাৰ যিমান সেলফ কন্ট্ৰল আছে সেলফ ডাউট আছে এইখিনি এটা ভাল এটা টেস্টিং হয় সো আহক আমি নেক্সট আমি চাও সো জনে টেলিগ্ৰাম গ্ৰুপ জয়েন কৰা নাই কাইন্ডলি টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰি লব তাত আমি লেটেস্ট ভিডিওস আৰু PDFs বোৰ শেয়াৰ কৰি থাকো লিংক টু ডেসক্ৰিপচনত আছে তাত গৈ হেৰি কৰি লব সো ahok আজি আমি start কৰো that is the revolt of 1857 so একবাৰ মই চেক কৰিলো everything is fine or not yes everything is fine okay fine so আমি জানো যে 1857 revolts to কাৰ টাইমত হৈছিলে so the 1857 revolt is an important landmark in the history of India which occurred during the generalship মানে governor general কোন আছিল তেতিয়া টাইমত Lord Canning আছিল so under the leadership of him the 1857 revolt হৈছিলে and আমি জানো যে Lord Canning এটো টাইমত governor general আছিল viceroy নাছিল because after the event of 1857 তেখেত আকৌ government of India act আহিলে 1858 ত তাৰ পিছত এই তেওঁ গভৰ্ণৰ জেনাৰেল পৰা আকৌ কি হৈ গল viceroy হৈ is it clear to you so আমি আহক আমি চাও যে কি হৈছিল মানে so revolt to আমি 6 পাৰ্টলৈ ডিভাইড কৰিম different various reasons হ'ব কি হ'ব আমি চাও প্ৰথম পাৰ্টটো আজি চাও the grievance of native ruler so the grievance of native ruler যোনটো আছে তাৰ মানে কি এক সেকেন্ড মোর মেবি এনেকে হইছে যে ফটোটো ওভারল্যাপ কৰিছে সাকে ও ওয়েট ওকে সো মই ৰিড আউট কৰি দিম এন্ড PDF টো মই ঠিকছে দি দিম বাৰু কেটামান জায়গা ওভারল্যাপ কৰি গৈছে ৰ so in the mid century 18th century the nawabs and the rajas has been
has been seen their power erode. তার মানে কি যেতিয়া ইউৰোপিয়ান ইউনিয়ন এন্ট্ৰি কৰিলে আৰু ইফালে মুঘল নবাববোৰ লাহে লাহেকে পাৱাৰটো ইৰোড হোৱা ষ্টাৰ্ট কৰিলে কেনেকে বিকজ লাহেকে সাবসিডি এলায়েন্স আৰু বেলেগ বেলেগ টেকনিক আছিলে কি কি টেকনিক আছিলে ধৰক ডিউটি ফ্ৰী ট্ৰেড কৰিব লাহেকে ট্ৰেডৰ কেপচাৰ কৰিলে এণ্ড লেটাৰ অন তেখেতে পলিচি বনালে যে সাবসিডি এলায়েন্স মানে আপোনালোকে নিজৰ ডিসব্যান্ড কৰিব লাগিব আৰ্মিবোৰ এইখিনি বস্তু আছিলে তাৰপিছত ডক্ট্ৰিন অফ ল দেখে আমি বহুতখিনি বুজিলো এণ্ড দেন তেখেতে লাহে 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 লাহেকে নিজৰ মানে পাৱাৰটো মানে দেখুৱা ষ্টাৰ্ট কৰিলে এণ্ড নবাববোৰক ৰাজাবোৰক সাপ্ৰেছ কৰা ষ্টাৰ্ট কৰি দিলে ইজেন্ট ইট আমি এইখিনি জানো আৰু ডিটেইলছত পঢ়ো they gradually lost their authority who they mane who nawab and rajas gradually lost their authority and honor of those hoise because কোনো তেতিয়া কোনো ইজ্জতে নাই মানে নিজৰ পাৱাৰ নাই একোই নাই সো বহুত গিল্ট ফিল কৰি আছিলে বহুত বেয়া ফিল কৰি আছিলে আৰু এটা বহুত ডাঙৰ এটা মানে খং আছিলে মানে ব্ৰিটিছৰ ওপৰত ফাইন আৰু কোনে ৰাজাক বনাই দিলে ৰেসিডেন্স ডিউটি সুবেদাৰ যোনটো কৈছিল ৰেসিডেন্স তো ৰেসিডেন্ট কোন আছিলে they were like a king actually and who placed them it was directly placed by the company মানে british company মানে east india company আৰু আমি জানো যে তেখেতে ইনডাইৰেক্টলি রুল কৰি আছিল ডাইৰেক্টলি রুল কৰা নাই থ্ৰু দা মাধ্যম কাৰ মাধ্যমে রুল কৰি আছে ৰেসিডেন্টৰ মাধ্যমে রুল কৰিছে ৰেসিডেন্টস were stationed in many courts the freedom of the rulers reduced their armed force disbanded আমি জানো সাবসিডিয়ারি এলায়েন্সৰ যোনটো পলিচিটো আছিল and their revenues and territories taken away by stages মানে লাহে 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 লাহেকে their power freedom revenue title everything lost was start হৈ গল and that was the grievance of the native ruler যোন বৰ আছিল তাৰ grievance টো আছিল আৰু সব many ruler family যোনটো আমাৰ এই এৰিয়া আছিল ন doctrines of lapse যোনটো policy আছিল আৰু এটো কি আছিল many rulers family try to negotiate with the company to protect their interest but etu failed হৈ গল because for example মই যদি কওঁ ৰাণী লক্ষ্মীবাই যোন আছিল of Jhansi wanted the company to recognize her adopted son as their heir to the kingdom after the death of her husband যেতিয়া তার হাজবেন্ড ঢুকালে তো তার অ্যাডপ্টেড সনক মানে রাজা বা হেৰি ঘোষিত কৰিবৰ কাৰণে বহুত চেষ্টা কৰিলে ৰাণী লক্ষ্মীবাই বাট নহল মানে মানে তেখেতে একসেপ্টে নকৰিলে আৰু তেখেতৰ কি আছিল only legal hire হলেহে তেখেতে একসেপ্ট কৰিব so that kind of policies they have maintained and for that reason বহুত rulers বোৰ নিজৰ টেৰিটৰি হেৰুৱাই পেলালে and one of these was Rani Lakshmibai but Rani Lakshmibai directly ইমান easily দিয়া নাই she gave a tight মানে tough blow to the British and she fought like furiously with British actually আমি গম পাম later on আমি স্টেজত যেতিয়া revolt of আমি সেকেন্ড পার্ট যেটা আমি পড়িম এই revolt of 1857 তেতিয়া আমি দেখিম যে Rani Lakshmibai Nana Sahib every people were engaged in giving a tough blow to the British so this was the reason again it was grievance of the peoples লাহে লাহেকে যোনটো মানে খংটো মানে মানে বয়ল আপ হৈ আছে আৰু বেছি লাহে লাহেকে বাঢ়ি গৈ আছে মানে such kind of policies karone fine okay now the grievance of the native rulers Nana Sahib the adopted son of the Peshwa Bajirao II again Nana Sahibor adopted son asile kon মানে Nana Sahib kon asile the adopted son of Peshwa Bajirao II so Peshwa Bajirao II adopted son asile Nana Sahib but he pleaded that he be given his father's pension at least তেওঁ নিজৰ ৰাজ্যত হোদা নাই at least দেউতাৰ যোনটো পেনশন আছে এই পেনশনটো তো at least মোক দিয়ক but later it was denied মানে এটো মানে accept নকৰিলে মানে company ইমান confidence আৰু arrogant আছিল নিজৰ superiority আৰু military power যে তেখেতক কোনো মানুহৰ কথাই নুশুনে মানে যি মন যায় এটোৱে কৰি আছে next Awadh was the one of the last territory to be annexed last to junto asil Awadh in 1801 a subsidiary alliance was imposed on Awadh and in 1856 it was taken over the governor general Dalhousie declared that the territory was misgoverned and the British was need to be ensured with the proper administration tar mane ki tetia Awadh to mane forcefully ultimately loa hol mane ta doctrines of mane doctrines mane এই ল্যাবছৰ যোনটো হেৰি লগাই মেলি সাবসিডিয়াৰিজ লগাই মেলি কি কৈছে নাই তাৰ মিস গভৰ্ন হৈ আছে ভালকে আপোনালোকে গভৰ্ন কৰিব পাৰা নাই এই কাৰণে আমি কি কৰো আপোনাৰ ৰাইটটো আমি লৈ লওঁ it was ultimately forcefully মানে তাত কি হৈছিল ডাইৰেক্টলি
মানে war হোৱা নাই মানে ইনডাইৰেক্ট ওয়ে মানে জেনে তেনে কৰি মেলি that particular policy দেখাই মেলি তেখেতে টেৰিটৰিজ বোৰ একুৱায়াৰ কৰিছিলে তাৰ মানে ইফালে আৱাজ গুচি গ'ল নানা সাহেব খঙত আছে ৰাণী লক্ষ্মীবাই খঙত আছে আৰু আমি জানো different nababs and মানে Mughal rulers বোৰো খঙত আছে and this will lead to what it will leads to some মানে tough fight right and that will be the fight we will come to know in the later episode fine. So the grievance of the native ruler again কি আছিলে Mughal dynasty end কৰিব লাগে মানে Mughal dynasty যোনটো আছিলে মানে যোনটো কোম্পানী কি কৰিলে নাই আমি এটা কাম কৰো Mughal dynasty end কৰি দিও. So in the name of Mughal king the name of the Mughal king was removed from the coin minted by the company. তো আগৰ যেতিয়া কোম্পানী যেতিয়া coin mint কৰা থাকলে at least they have given some respect because at that time তো কি মুঘলৰ পৰা দিৱানী ৰাইটস আর কি লৈছিলে right but later on যেতিয়া powerful হোৱা start হৈ গল কি কৰিলে now মুঘলৰে তাত কিঙৰ কইনৰ পৰা মিন্ট কৰিছিলে যোনটো এটো পটৰাই দিলে আৰু নিজৰ কুইনৰ লগাই দিলে. So this is also one of the great insult to the Mughal. Now আৰু তেখেতে ভাবিছে Mughal dynasty হেড কৰি পেলাও. So in 1849 কি হল Governor General Dalhousie announced that after the death মানে বাহাদুৰ শাহ জাফৰ was the last মানে ক'ব গ'ল Mughal dynasty. So কি কলে after the death of Bahadur Shah Jafar the family of the king would be shifted to the Red Fort from the out of the Red Fort and given a place in the New Delhi to reside in. মানে কি যোনটো ৰেড ফৰ্টৰ তেখেতে আছিলে মুঘল ডাইনেষ্টি বোৰ যোনটো ফ্যামিলি বোৰ আছিলে সো কৈছিলে যে না এতিয়া ৰেড ফৰ্টত আমি যাম এটা বাহাদুৰ শাহ জাফৰ যেতিয়া লাষ্ট থাকিব মৰাৰ পিছত আপোনালোকৰ ৰেড ফৰ্টটো খালি কৰিব লাগিব. সো দ্যাট ওয়াজ দা মানে policies of them fine. So now again in 1856 Governor General Canning decided that Bahadur Shah Jafar would be the last king মানে এটোৱে last king এটা তো red fortৰ পৰা উলাই মিলি দিল্লীত এটা কটবা দি দিব বুলি কৈছে after জাফৰ মৰাৰ পিছত বাট আৰু এটা কানিং আই মিলি কি কয় নাই ডেলসি টু কৰিলে এটা কানিনে কি কৰিলে নাই লাষ্ট কিং অফ মুঘল আমি মানিম কোন হয় এটো জাফৰ হ'ব তাৰ পিছত আমি কোনো কিং না মানো আমি জাস্ট প্রিন্স বুলি কওঁ after তাৰ ডিসেন্ডেন্টক আমি কি বুলি কওঁ প্রিন্স বুলি. So hetu karone Dalhousie ki korile annexed various states through doctrines of lapse and abolition of title suspense of pension ekhini ami salu ekeneke pension dia nai title abolish korise coiner pora tag use korise. These are the very important mane things which mane aggressively both mane ego loi meli British e kori asile and definitely eta dangor eta bomb phatiboi eta dangor eta mane clash to hoboi আৰু সব মানুহবোৰে বেয়া পাই আছে. সো এটো কোন পার্ট অফ পিপল আছিল যোনটো বেয়া পাই আছিল ইট ওয়াজ দা নবাব রুলার্স মুঘল কিংস হাই মানে এই মানে এলিট পিপলস বোৰ আছিল যোনটো প্রিন্সেস এন্ড প্রিন্সেস তেখেতে বেয়া পাইছিল আকৌ চাও আৰু কোন পিপলস বোৰ আৰু বেলেগ সেকশন অফ পিপল আছিল নেকি যোনটো বেয়া পাইছিল ইয়েস আছিল এটো 2 নম্বৰত আমি চাম কি হয় এটো সিপয় কোন হয় এই আমাৰ মানে ধৰক আৰ্মিৰ সিপয় বুলি কয় ন আমি মানে আৰ্মিৰ যোনটো ফৌজ বা আমি এটো কওঁ যে এটো সিপয় বুলি কওঁ ঠিক আছে সিপাহী বা সিপৌ যি হোক মানে সো সিপয়বোৰ কেলে মানে বেয়া পাই আছিল বিকজ দে ওয়্যাৰ ডিসক্রিমিনেটেড in the payments and promotion প্ৰথমত তেখেতৰ পেমেন্টস বোৰ ভাল নাছিল as compared to their english মানে কাউন্টাৰ সিপৰ মানে এতিয়া কি হয় কি এটা সিপয়ৰ ভিতৰতো ইংলিশ মেনো থাকিব আৰু ইন্ডিয়ানসও থাকিব. So English menok কি হয় ভাল পেমেন্ট দিয়া হয় ভাল অ্যালাউন্স দিয়া হয় তার প্রমোশন গুলো ভাল হয় বাট অন দা আদার হ্যান্ড মানে ইন্ডিয়ানস গুলো ডিসক্রিমিনেশন স্টার্ট করে দিলে ডিসক্রিমিনেশন হল মানে টেকার পেমেন্ট ভাল দিয়া নাই প্রমোশন ভালকে নি দিয়ে যদি আপোনালোকে ট্রিপল আর মুভিটো চাইছে যোনটো রাইজ অর এন্ড রিভল্ট তাত আপোনা দেখিব যে কেনেকে মানে অকমান মানে ডিসক্রিমিনেশন টু আছে কেনেকে দেখে মানে ইমান ভাল এফিশিয়েন্ট যদি সোলজার হয় তথাপিও তাক মানে প্রমোশন দিয়া নাই ইরেসপেক্টিভ অফ মানে তার ভাল কামৰ কাৰণে. সো দ্যাট কাইন্ড অফ ফিলিংস ডেভেলপ হ'বই ন মানে ইট ইজ মানে সেকেন্ড ক্লাস পিপল বুলি ট্রিট কৰা হৈছে মানে সিমিলারলি ইল ট্রিটমেন্ট অফ সিপয় বাই দা ব্রিটিশ অফিশিয়াল ইল ট্রিটমেন্ট যেনেকে খানাবোৰ ভাল দিয়া নাছিলে মানে মানে স্কোল্ড কৰিছিলে বেয়া গালি দিছিলে ৰাফ বিহেভ কৰিছিলে. সো সিপয়স বোৰ ইমান ভাল পোৱা নাছিলে ব্রিটিশ অফিশিয়ালক because they were treating very bad to them. Okay, now other thing is a refusal of the British to the pay foreign service allowance bhatta while fighting in a remote areas like Punjab and Sindh.
তাৰ মানে কি যেতিয়া ফৰেন সাৰ্ভিস মানে কি অকমান দূৰত গৈ মিলি যেতিয়া ফাইট কৰিব তো এটা এলাউন্স আছিলে তাক ভাট্টা বুলি কয় এই ভাট্টাবোৰৰ কি হয় ব্ৰিটিছবোৰ দিয়া বন্ধ কৰি দিলে কাক ইণ্ডিয়ানছবোৰক বাট এই ফৰেন নিজৰ মানুহ হোৱাইট পিপলক দিয়া দিছিলে তাৰ মানে কি সিধা সিধি ক্লিয়াৰ কাট কি দেখি আছো এটা ডাঙৰ ডিফাৰেন্সেস আছে তাৰ মাজত ডিফাৰেন্সেস আছে আমি গম পাও ন যদি আমাক আমি যেতিয়া ক্লাছত পঢ়ো বা স্কুলত পঢ়ো আৰু কি হয় যে মানে টিচাৰ্স বোৰ মানে কেটা সেকশন অফ পিপল ষ্টুডেন্টক বহুত ভাল পায় বাট বাকিবোৰক ইমান বেয়া ভাল নাপায় সো আমি এটা মনত এটা বেয়া লাগে ন তাক কিমান ভাল ট্ৰিটমেন্ট দিয়ে ভালকে কথা পায় ভালকে বুজাই দিয়ে আমি যদি সেম কোৱেশ্চন সুধি দিও আমাক গালি পাৰি মিলি বহাই দিয়ে সো আমাৰ মাজত এটা বেয়া ভাৱটো আহি যায় না মানে এনেকে কিয় কৰি আছে মইতো সুধি আছো হ'ব পাৰে মই ইমান ভাল নহয় পঢ়া শুনা বাট থিং ইজ দ্যাট তো মইতো কিবা এটা সুধি আছো সো এই ইকুৱেল ট্ৰিটমেন্টটো সদায় লাগে আমাৰ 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 পার্সপেক্টিভ আমাৰ যি হওক মানে এতিয়াও ইকুৱেল ট্ৰিটমেন্টটো বহুত ইম্পৰ্টেন্ট হয় বাট হেতু টাইমত ডেফিনেটলি ব্ৰিটিছ বোৰে কোন ইকুৱেল ট্ৰিটমেন্টটো বাদ দিয়ক মানে কোনো টাইপৰ ট্ৰিটমেন্টে নাই তেখেতে আমাকতো ডিস্ট্ৰয় কৰিবলৈ আহিছিলে বাট এটোৱে ইল ট্ৰিটমেন্ট আছিলে বাট সেই ইল ট্ৰিটমেন্টৰ যোনটো মানে সাইড ইফেক্টটো কি হয় মানে এই সিপয়বোৰটো পুৰা বেয়া পোৱা ষ্টাৰ্ট হৈ গল মনত এটা একদম জুই জ্বলিয়ে আছিলে সিমিলাৰলি ৰিলিজিয়াস অবজেকশন আছিলে হাই ক্লাস হিন্দু সিপয়স যেট নাই এটা মানে কানিঙে এটা সার্ভিস এক্ট লৈ আহিলে জেনারেল সার্ভিস এন্টাইটেলমেন্ট এক্ট এনলিস্টমেন্ট এক্ট 1856 ordering all recruits to be ready for service between both within and outside the country that are meaning to ki hoy mane actually bahut many peoples in the country believes that not only high class people many peoples that if they cross the sea they would lose their religion and caste especially high class hindu people or upor etu asila so ki believe asile je moi jodi through sea route jao so sea route mane ami nodi di jodi jao beleg jaga তেতিয়া কি হ'ব মোৰ ৰিলিজন এন্ড কাষ্ট কি হ'ব ডেস্ট্ৰয় হৈ যাব সো ইট ওয়াজ আ বিলিফ একচুয়ালি বাট আপুনি জানে ৰিলিজন বিলিফবোৰ কিমান ইম্পৰ্টেন্ট হয় কিমান টাফ হয় ৰাইট সো so that kind of thing was there so एक सेकंड रुको हाँ current गुसी am I visible to you yes fine so so কি হয় মানে তেখেতে কি বিলিভ কৰা ষ্টাৰ্ট কৰি দিলে যে যদি আমি সি পাৰ কৰি যাওঁ মোৰ ৰিলিজন বেয়া হৈ যাব সো কি কৰিলে সো ইন 1824 যেতিয়া সিপয় were told to go to the Burma by sea বাৰ্মাত war চলি আছিল তো সি ৰুটে দি যাবলৈ কৈছিলে টু ফাইট ফৰ দা কোম্পানীৰ কাৰণে ফাইট কৰিব লাগে বাট কি হল দে ৰিফিউজ টু ফলো দা অৰ্ডাৰ থ্ৰু দে মানে ৰিফিউজ কৰি দিলে নাই মোৰ ৰিলিজিয়াস বেয়া হৈ যাব মোৰ ৰিলিজন দাগ লাগি যাব মই এনেকে কৰিব নোৱাৰি বাট লেটাৰ অন কি হল অৰ্ডাৰ চেঞ্জ হৈ গল এন্ড দে ৱেৰ এগ্ৰিড টু গো বাই দা ল্যান্ড ৰুট মানে সি ৰুটত নযোৱাকে তেখেতৰ ল্যান্ডে ৰুট দি পঠালে বাট there were consequences they were severely punished june june mane protest korisile tar karone bahut punished kora hol since the issue did not die down ha mane ei issue to hek howa nai mane jontu mane ei religious point of aru apunaloge jane je british bur hoday amak keneke feel kore মানে এই আমি অর্থোডক্স হয় সুপারস্টিশিয়াস হয় এইবোৰ তা এই আমাক ভাঙি পেলাবৰ কাৰণে নতুন নতুন রুলস লৈ আহিলে কি রুলস আনিলে এই রুলসটো আছিল যে এটা নতুন রুলস পাস কৰিলে এই পাস কৰাৰ কাৰণে মানে আপোনালোকে যদি এমপ্লয়মেন্ট হয় আপুনি যদি চাকৰি কৰে দেন আপোনালোকে ইয়াত হোক বা বাহিৰত হোক আপোনাক সি ৰুট দি হোক বা জি ৰুট দি আপোনাক যাবই লাগিব আৰু যদি না যায় দেন দে উইল বি সিভিয়াৰলি পানিশড by refusing the order fine so this is the মানে সিপয় two sipoys are discussing about within them that মানে আমাৰ ভিতৰত কেনেকে আমাৰ প্ৰবলেম হৈ আছে বা কি হৈ আছে that was a one picture of the sipoy at that time those who were discussing about the problems and all fine so the grievance of the sipoy মানে বহুত dissatisfaction among the sipoy asile which manifested itself on a number of occasions in the form of mutinies before 1857 তাৰ মানে কি 1857 বা বিয়ন্ডৰ কথা বুলি নহয় আগৰ পৰাই এই প্ৰবলেমছ বোৰ আছিল তো তাত হৰু কে এটা প্ৰবলেমছ বোৰ হৈ আছিল মানে দে ট্ৰাই টু প্ৰটেষ্ট মিউটিনি বুলি কি কওঁ মিউটিনি মানে কি হয় when a group of sepoy disobey the rules and बाकी बन जाते हैं मतलब they are against the মানে against the system মানে they protest against the system তেওঁ mutiny বুলি কওঁ so that চাৰিটা এনেকে ইনসিডেন্টস হৈছিলে before 1857 আৰু এইখিনি প্ৰবলেমছ খালি 1857 ত হোৱা নাই না বহুত বছৰৰ পৰা হৈ আছে আৰু লাহে লাহে তেখেতে সহ্য কৰি আছে এটা সহ্যৰ সীমা জানা আছিল তো তেতিয়াও কিবা কিবি এটা হৰু প্ৰবলেমছ বোৰ ঘটিছিলে
বাট 1857 ত কি হৈছিলে ডাঙৰকে ঘটিছিলে সো এইটো আমি পঢ়িম আমি লেটাৰ অন পঢ়িম ডেফিনেটলি বাট এই চাৰিটা ঘটনাটো ক'ত ক'ত হৈছিলে that is mutiny of Sepoy in Bengal okay in Bengal in 1764 Vellore mutiny hall it is just a reference that khali 1857 এটা ঘটনা ঘটি নাই মানে সৰু সৰুকে বেলেগ বেলেগ জায়গাতো ঘটনা ঘটিছিলে সো ক'ত ক'ত ঘটিছিলে বেংগলত Vellore mutiny of Sepoy in the 47th regiment at Barakpur in 1824 mutiny of 34 native infantry 22 native infantry 66 native infantry and 37 native infantry in 1844 1849 1850 and 1852 তার মানে right from the 1764 1806 1824 মানে problems বোৰ সৰু সৰুকে বাবালা হৈয়ে আছিলে বাট আপুনি লেটাৰ অন চাব যে হে ব্লাষ্ট হৈ গ'ল সব কোঅৰ্ডিনেট হৈ মিলি ব্লাষ্ট হৈ গ'ল তাৰ কেনেকে কোঅৰ্ডিনেশন হ'ল কি হ'ল এটো আমি চাম ফাইন ভেৰি ডিটেইলছত চাম টেনচন ল'ব নালাগে ওকে নাও দ্য নেক্সট কাৰ প্ৰবলেমছ বোৰ আছিলে অৰ্থোডক্স এণ্ড কনজাৰভেটিভ পিপল আমি নেটিভ ৰুলাৰ চাই ললো তাৰ কি প্ৰবলেম আছিলে টাইটেলস কি আছিলে এটো মানে নট প্ৰিন্স অফ লাইফ সো মানে তেখেতৰ ৰাজ্যটো লৈ লল কোনো ইজ্জত নাই মোগল এম্পায়াৰ্স বোৰক মানে পাৱাৰ্স বোৰ নাইকিয়া কৰি পেলালে ৰেড ফৰ্টছৰ পৰা ওলাই দিলে তাৰ পিছত কলে মই ৰাজা তাৰ তেখেতৰ ৰুলাৰ বুলি নামলো তেখেত প্ৰিন্স বুলি মানিম নিজৰ নেটিভ যোনটো মানে এডপ্টেড সন্স বোৰক নিজৰ জাগা দিয়া নাই এইখিনি আমি বুজি পালো সিমিলাৰলি সিপয় বোৰ কেলে আমনি কৰি আছে বিকজ তেখেতক মানে পেমেন্টস বোৰ ভাল দিয়া নাই এলাউন্স ভাল দিয়া নাই প্ৰমোশন নিদিয়ে ভাট্টা সিস্টেমটো প্ৰবলেম ক্ৰিয়েট কৰি আছিলে similarly বহুত বেয়াকে ইল ট্ৰিটমেন্ট দি আছিলে ব্ৰিটিছ বোৰ আৰু এটা সেকেন্ড ক্লাস পিপল ফিল কৰি আছিলে বিকজ তাৰ আগতে ইংলিছ পিপলক বহুত ভাল ফেসিলিটি দিয়া হৈছিলে similarly আৰু এটা মেজৰ কি হ'ল মানে ফাইট কৰিবৰ কাৰণে সি ৰুট দি পঠাইছিলে বাট তেখেতে বিলিভ আছিলে যে সি ৰুট দি যালে আমাৰ ধৰ্ম বেয়া হৈ যাব এই ধৰ্ম যদি বেয়া হৈ যায় অবিয়াসলি ৰিলিজিয়াছ ফেক্টৰটো বহুত ইম্পৰ্টেন্ট হয় সো তেখেতে ডিসঅবে কৰিলে বাট ডিসঅবে কৰাৰ পিছতটো ঠিক আছে তেখেত ল্যান্ডত যাব দিলে বাট লেটাৰ অন আগেন এটা ৰুল বনাই দিলে যে নাই আপোনাক যদি জয়েন কৰে আপোনাক যাবই লাগিব আর যদি না যায় আপোনাক ইমান বছৰৰ কাৰণে জেলত সোমাই দিম বা পানিশমেন্ট সিভিয়াৰ পানিশমেন্ট দিয়া হৈছিল সো দ্যাট ওয়াজ দ্য ৰিজন সিপয় ওয়ার ভেরি মানে বহুত বেয়া পাই আছিলে আৰু মনত খং আছিলে ঠিক আছে খালি এটা চিংগাৰী का जरूरत था उनको इनका इग्नाइट करने के लिए ठीक है and it will ignite later on we will know come to okay, fine. But now again which class of peoples now we are talking about that was the orthodox and conservative peoples who are the orthodox and conservative peoples definitely in 1850 a new law was passed to make conversion of the Christianity easier now eta kotha hol ki ami tetia Hindu Muslim majority asile Christian asile partial but in a very less but thing is that etu time ot kono mane Christianity spread কৰিবৰ কাৰণে বা কনভাৰ্ট কৰিবৰ কাৰণে এটা ল নাছিলে বা এইখিনি সব পিসফুলি এক্সিস্ট কৰিছিলে ধুনিয়াকে but when Christianity conversion to start hall this law allowed an Indian who had converted to Christianity to inherit the property of his ancestor মানে কি যোনটো এনসেস্টৰৰ যি প্ৰপাৰ্টি আছে যোনতে ব্ৰিটিছে দখল কৰি ৰাখি লৈছিলে তেখেতক কৈছিলে যে যদি আপুনি হিন্দুৰ পৰা বা মুছলিমৰ পৰা খ্ৰীষ্টিয়ানিটি আপুনি জয়েন কৰি লয় এতিয়া এই যোনটো প্ৰপাৰ্টি আমি সিজ কৰিছো আপোনাক দি দিম মানে যদি আপুনি এনেকে লোভ দিয়ে তো অবিয়াসলি এটো নিজৰ ভালৰ কাৰণে কি কৰিব মানুহবোৰ তো কনভাৰ্ট হ'ব ইট ইজ নট দ্যাট কিবা আপোনাৰ খ্ৰীষ্টিয়ানিটি ৰিলিজিয়নটো খুব ভাল বুলি দেখাই মেলি বা ইট ইজ নট একসেপ্টেড বাই देयर মানে গুডউইল মানে খ্ৰীষ্টিয়ানিটি এজ এ ৰিলিজিয়ন ভাল বুলিয়ে তো নিজৰ কোন ফোর্সফুলি বা কোন ললিপপ দিয়াৰ কাৰণে তো খ্ৰীষ্টিয়ানিটি জয়েন কৰা নাই ইয়াৰ খ্ৰীষ্টিয়ানিটি কনভাৰ্জনটো কেনেকে কৰিছে ললিপপ দি কি ললিপপ আছে যেনেকে আপুনি প্ৰপাৰ্টি যোনটো এনসেস্টৰৰ প্ৰপাৰ্টি আপুনি পাই যাব সো হেনেকে যদি কৰে তে ডেফিনেটলি কি হ'ব মানুহবোৰ অকমান হলো চেঞ্জ কৰিব বিকজ এট দি এন্ড অফ দা ডে যদি পেটটো আমাৰ পেটৰ ভোকটো যদি আমাৰ মিটিগেট হৈ থাকে তেতিয়া আমি ৰিলিজিয়নটো পিছত ভাবো বাট পেটৰ ভোকটো বহুত ডাঙৰ কথা বাট দেয়াৰ ওয়্যাৰ সাম ৰিলিজিয়ন যোনটো কাট্টাৰ ৰিলিজিয়নছ বোৰ আছিলে বা যোনে বহুত ষ্ট্ৰং বিলিভ ৰাখে যে মৰি যাম বাট নিজৰ ৰিলিজিয়ন নেৰো একেনেও মানুহ আছিলে তাকো আমি সেলিউট কৰিব লাগে যে দে ওয়্যাৰ ভেৰি বিলিভ ফাৰ্ম বিলিভাৰ অফ দেয়াৰ ৰিলিজিয়ন তেখেতে accept নকৰিলে and then but they suffered but thing is that there were some people due to some reasons they get converted because of that but because of this policy conversion policy Christianity into spread কৰাৰ into policy asile এটোৰ কাৰণে কি হ'ব obviously এটা মনত ভয় আইব না the fear of the Indians both Hindu and Muslims were very much fearful due to the activities of the Christian missionaries are missionaries of protection দিয়া হৈছিল encouragement দিয়া হৈছিল কাৰ যদি ব্রিটিশ গভর্নমেন্টে এনকারেজমেন্ট কৰি আছে তা সাপোর্ট কৰি আছে সো হেতুৰ কাৰণে এটা মুসলিম আৰু হিন্দু মাজত কি হৈছিল এটা ভয় হুমাই গল যে নাই
ইয়াত তো আমাৰ হিন্দু ধৰ্ম নাথাকে মুছলিম ধৰ্ম নাথাকে সব খ্ৰীষ্টিয়ান হৈ যাব এই ভয়টো এটা আহি গ'ল বিকজ বহুত ফাষ্টলি তেখেতে খ্ৰীষ্টিয়ানিটি স্প্ৰেড কৰা ষ্টাৰ্ট কৰি দিলে so that was the one of the reason that grievance of the orthodox and conservative peoples কেটামান certain people religious peoples were বহুত বেছি concern আছিলে আৰু খঙত আছিলে fine now many Indians began to feel that the British were destroying their religion and the social custom and traditional way of life definitely তেখেতে যদি এনেকে ইন্টারফারেন্স করে সতী সিস্টেম abolish করা স্টার্ট করে দিলে widow remarriage করা স্টার্ট করে দিলে protection of civil rights to convert from Hinduism to any other মানে Christianity হ'ব লাগে spread of western education মানে আমাৰ যোনটো নিজৰ এডুকেশন আছিলে যোনটো সেই এডুকেশন বা লোকাল যোনটো কালচাৰ আমাৰ নিজৰ ইনহেৰেন্ট আমি যোনটো চলি আছিলে ইমান দিনৰ পৰা এই এডুকেশনটো আমি ডেস্ট্ৰয় কৰি দিলে আৰু western education টো লৈ আহিলে so এইখিনি যদি হয় so obviously religious group people socio religious group people বোৰ খঙত আহিব নে নাই obviously আহিব so for that reason কি হৈছিলে সব বহুত বেয়া পায়া পোৱা স্টার্ট হৈছিলে আৰু আপোনালোকে জানে among all religious point of view যেতিয়া আহি যায় তেতিয়া এটা খঙৰ লেভেলটো মানে বেলেগ লেভেলত গুচি যায় আৰু সেইটো আমি জানো আমাৰ হিষ্ট্ৰী আছে এনেকে যে ৰিলিজিয়াস মানে পইণ্ট অফ ভিউ যি যেতিয়া মানে টাচাল হয় সেইটো বহুত ভয়ানক হয় now next যোনটো আছিল grievances of the craftsmen peasants and zamindar so আমি জানো যে কি কৰিছিলে ব্ৰিটিছ বোৰ আমাৰ ভিলেজ ইন্ডাস্ট্ৰিজ ক্ৰাফটমেন হ্যান্ডিক্ৰাফট এইবোৰ ডেস্ট্ৰয় কৰা স্টার্ট কৰি দিলে one by one and they were given the free trade policy to the British free trade policy দিয়া হৈছে because British বোৰ কি পাইছে free trade policy পাইছে আৰামছে ডিউটি ফ্ৰী ট্ৰেড ট্যাক্স দিব নালে so কি হয় তেখেতে যেতিয়া কিবা বস্তু এটা বিক্রি কৰিবলৈ লয় when they want to sell it they can sell it in India বা তেখেতে নিজৰ সেল কৰিব পাৰে বহুত সস্তা দামত সেল কৰিব পাৰিব because ডিউটি ফ্ৰী ট্ৰেড নাই তাক ট্যাক্স দিব নালাগে আৰু whereas Indian peoples of high দামত বিক্রি কৰিব লগা হৈছে so তাৰ কাৰণে কি হয় আমাৰ লস হয় বা আমাৰ যোনটো ইন্ডিয়ান মাৰ্চেন্টস বোৰ আছে বহুত সেটবেক পায় তেখেতে নিজৰ ট্ৰেডিশনাল ফ্যাক্টৰিজ বোৰ হ্যান্ডিক্ৰাফটস বোৰ কি হল এবান্ডমেন্ট কৰিব লগা হল তেখেতে দেখিছে যে মই বিক্রি কৰিব পৰা নাই আমি চলিব পৰা নাই কি হ'ব তেনেহলে বন্ধ হৈ যাব সো যেটো ক্লাসিক্যালি এতিয়া ৰিলেট কৰি চাও আমাৰ অসমত কি চলি আছে সাপোজ আমাৰ খাদি ইন্ডাস্ট্ৰি বা আমাৰ হ্যান্ডলুম ইন্ডাস্ট্ৰিজ বোৰ আপোনালোকে গম পায় যে কিমান প্ৰবলেমস ফেস কৰি আছে আপোনালোকেও গম পায় যে আমি যোনটো মেখলা চাদৰ বা আমি গামোচা বনাও বা আমি অৰ্ণা বনাও বা আমি তখনা বনাও এটো আমি হ্যান্ডলুমেৰে বনাও ঠিক আছে বাট থিং ইজ দ্যাট এই বস্তুটো কি হয় আমাৰ চাইনাৰ পৰা পাৱাৰ লুমৰ থ্ৰু দি বা বেংগলৰ পৰা আপোনালোকে ৰিসেন্টলি নিউজ পাইছে যে সিজ কৰা হৈছে এইবোৰ বহুত সস্তা দামত আহি মেলি ইয়াত দাম কৰা হয় আৰু আমিও কি কৰো সস্তা দাম পাই মেলি আমি কি কৰো কিনিলো বিকজ আমি দেখিও যে আমাৰ সস্তাত পাই আছো আমি কিনিলো বাট কেতিয়াও ৰিয়েলাইজ নকৰো যে যদি আমি যদি এনেকে যদি নিজে আমি ইন্ডিভিজুয়ালি যদি এইখিনি বস্তু ডিসকার্ড নকৰো বা আমি যদি এইখিনি বস্তু যদি আমি মানে নিজে যদি প্ৰটেক্ট কৰিব নোৱাৰি কোনে প্ৰটেক্ট কৰিব গভৰ্নমেন্টতে এটা চেষ্টাই চলাব পাৰে বাট আমাৰো যদি জন আন্দোলন যদি আমি কৰো যে নাই আমাৰ নিজৰ ট্ৰেডিশনাল বস্তুবোৰ আমাক প্ৰটেক্ট কৰিব লাগে অকমান 20 টকা বেছি দি মিলি আমি নিজৰ হ্যান্ডলুমৰ প্ৰডাক্ট কিনিম তেতিয়াহে আমাৰ ইন্ডাস্ট্ৰিবোৰ চলিব ডেফিনেটলি সো সেই বস্তুটো আমাৰ ইয়াত হৈ আছে কি হয় আমি 40 টকা 50 টকা গামোচা পাই যাও বাট যদি আপুনি হ্যান্ডলুমৰ পৰা কিনে এইটো 200 টকা পৰে সো কেতিয়াবা এনেকে হয় যে মানুহবোৰ ভাবে যে না আমি কিয় লম আমি ইয়াৰ পৰা লম বাট देयर आर certain laws which protects the weavers the মানে হ্যান্ডলুম ইন্ডাস্ট্রি প্রটেক্ট করা হইছে যে না তেখেতে বিক্রি কৰিব নোৱাৰে যত পাব সিজ কৰা হ'ব সো দিস থিং ইজ গোইং অন again আমি কেনেকে আৰু ইয়াৰ টেকনিক লগাই মেলি আমি বিক্রি কৰিব পাৰি ডেফিনেটলি হেইবোৰ প্ৰডাক্টস বোৰ হয় এক্সক্লুসিভ প্ৰডাক্ট সিমিলারলি আমাৰ আৰু কি প্ৰডাক্টস আছে যেনেকে আমাৰ বেল মেটাল প্ৰডাক্টস বোৰ আছে সিমিলারলি আমাৰ মানে সিল্ক রিলেটেড আমাৰ ফাইন প্রোডাক্ট আছে সো মেবি এনেকে হ'ব পাৰে যে আমি লোকাল মার্কেট যদি আমি ভাবি বিক্রি কৰো তাত তো বহুত পইচা দিব লগা হ'ব ন তাত তো বহুত পইচা দিব সো মেবি আমি কিনিব নোৱাৰি সো what we can do there are certain people high class people who are ready to buy our products কোনবোৰ তারপর ইউরোপিয়ান কান্ট্রিজ বোৰত আমি যদি যাও এতিয়া প্রেজেন্ট সিচুয়েশনৰ কথা কৈ আছো দেই দামছৰ কথাটো কৈ আছো সো কি হ'ব যে আমি প্রমোট কৰি আছো যেনেকৈ আমাৰ মোদীজি আমাৰ প্ৰাইম মিনিষ্টাৰ স্যাৰ কি কৰিছে প্ৰমোট কৰিছে আমাৰ গামোচা প্ৰমোট কৰিছে অৰ্ণাই প্ৰমোট কৰিছে এই দেখি সদায় মানে যোগা কৰিলে এটো কৰি থাকে বা বেলেগ ইভেন্টছত কৰি থাকে সো এটো প্ৰমোট কৰিছে আৰু আমিও এনেকে প্ৰমোট কৰিব লাগে আমাৰ নিজৰ বস্তুবোৰ
প্ৰাউডলি প্ৰমোট কৰিব লাগে ঠিক আছে নাও সেইখিনি প্ৰমোট যেতিয়া কৰে মানুহবোৰ বাহিৰৰ মানুহবোৰ চাইটো কি হয় সবে কিনিবলৈ বিচাৰে সো কৰ পৰা কিনিব ডেফিনেটলি আমাৰ ইয়াৰ পৰা কিনিব হ্যান্ডলুমৰ পৰা কিনিব সো আমি ইয়াৰ পৰা কি কৰি আছো এতিয়া এক্সপোৰ্ট কৰি আছে যেতিয়া আমি এক্সপোৰ্ট কৰো এই যোনটো সৰু সৰু ইন্ডাস্ট্ৰিবোৰ আছে যোনটো হ্যান্ডিক্ৰাফটছ এন্ড ভিলেজ ইন্ডাস্ট্ৰিজবোৰ আছে খাদী ইন্ডাস্ট্ৰিবোৰ আছে বুম কৰি আছে আৰু আমিও জানি এটা খাদী ৰিলেটেড এটা এক্সক্লুসিভ এটা ষ্টৰ খোলা হৈছে তাত আমি খাদী প্ৰডাক্টছবোৰ বিক্ৰী কৰো ঠিক আছে সো এইখিনি এটা ইনিশিয়েটিভ লোৱাৰ কাৰণে এতিয়া আমাৰ যোনটো ট্ৰেডিশনাল ইন্ডাস্ট্ৰিজবোৰ আছে বুম কৰি আছে সো এনেকে আমাৰ এক্সপোৰ্ট ৰিলেটেড আমাৰ মাথা মাৰিব লাগিব সো এইটো কেনেকে মাথা মাৰিব আপোনালোকে এক্সাম ক্লিয়াৰ কৰক APSC আহক ক্লিয়াৰ কৰক ভাল ভাল পজিশনত যাওক প্ৰটেকশন দিয়ক আপুনি ভাল কাম কৰক নিজৰ দেশৰ কাৰণে তো সেইখিনি কেনেকে কৰিব পাৰিব আপুনি সিস্টেমত আহি মেলিহে কৰিব পাৰিব সো আশা কৰো যে আপোনালোকে এই APSC যোনটো ফাউন্ডেশন বেচ আমাৰ ষ্টাৰ্ট হৈছে এইটো জয়েন কৰিব অলৰেডি ক্লাसेसবোৰ চলি আছে 25th পৰা ষ্টাৰ্ট হৈছে আপুনি অলৰেডি লেট হৈ আছে আৰু আপোনাৰ লেট নকৰক নটিফিকেশন আহাৰ পিছত মই জয়েন কৰক বহুত নমিনাল প্ৰাইজত আমি কোৰ্সবোৰ দি আছো ইট ইজ around 5000 if you want to reduce the price you can use my code Y554 এটো লগাই দিলে আপুনি 17% মান ডিসকাউন্ট পাই যাব তো it will come around 4000 something 4000 is very least amount এটো তো এনো গুছি যাব পইচা সো ট্রাই কৰক যেটো জয়েন কৰি মেলি বেনিফিট তো লগ এটা কি হ'ব স্ট্ৰ্যাটেজি পাব এটা টাইম পাব যে ডেইলি এটো টাইমত আমাৰ কোৰ্সবোৰ হয় সো আপুনি এটা টাইম টেবল মেইনটেইন কৰিব পাৰিব সো হেতু এটা আপোনাৰ ডাইৰেকশন দিব পাৰিব আৰু আমাৰ ফেকাল্টিজবোৰ ডাইভাৰ্স হয় বহুত এক্সপেৰিয়েন্স হয় বহুত জনে APSC ক্লিয়াৰ কৰা হয় সো আপুনি এই বেনিফিটটো লব কিন্তু মই আশা কৰো যে আপোনালোকে এই বেনিফিটটো লব আৰু আহক সো দিস ইজ ৱে উই ক্যান প্ৰটেক্ট উই ক্যান ডু সাম কন্ট্ৰিবিউট আৰু এই এস্টিম যোনটো মানে পোষ্টবোৰ আছে CS IPSC হক মানে এইখিনিত আমি আহি মেলি এটা পজিটিভ মানে চেঞ্জেস আনিব পাৰিম ফাইন ঠিক আছে লেটস কাম টু দা পইণ্টস সো এই হেতু কি কৰিছে ব্ৰিটিছে আমাৰ ভিলেজ ইন্ডাস্ট্ৰি এন্ড হ্যান্ডিক্ৰাফটছ বোৰ ডিস্ট্ৰয় কৰা ষ্টাৰ্ট কৰি দিলে হেতু কাৰণে ক্ৰাফটসমেনছ পিজেন্টছ এন্ড জমিনদাৰ বোৰ বহুত বেয়া পাই আছিল ইন দা কান্ট্ৰিসাইড পিজেন্টছ এন্ড জমিনদাৰ ৰিসেন্টেড টু দা হাই ট্যাক্সেস এন্ড ৰিজিড মেথড অফ ৰেভিনিউ কালেকশন মানে ট্যাক্স বোৰ বহুত আছিল ৰেভিনিউ কালেকশন বহুত ৰিজিড আছিল তাৰ মানে কি হেতু হলে কি হ'ব হেতুৰ পলিসি দি কি হ'ব বহুজনে ট্ৰ্যাপত পৰিছে যাব মানে লোন লৈছে বা ধাৰ লৈছে দিব পাৰা নাই তাৰ পিছত কি হ'ব নিজৰ জমিনটো দি দিব লাগা হ'ব সো যেনেকে লাগান মুভিত আমি চাও যে দুগলা না দেনা पड़ेगा अदरवाइज क्या होगा आपका जमीन सीज कर लिया जाएगा that kind of thing so many fail to pay back their loans to the money lender due to the land revenue policy of the British and gradually lost the land they had tilted for generation যোনটো জেনাৰেশনৰ পৰা যোনটো জমিনত নিজৰ খেতিবাৰি কৰিছিলে সেই খেতিবাৰি জমিনটো কি কৰা হল দি দিব লাগা হল কাক মানি লেন্ডাৰক বিকজ মানি লেন্ডাৰৰ পৰা পইচা লৈছে দিব পাৰা নাই এই কিয় পইচাটো দিব পাৰা নাই বিকজ বহুত টাফ ল্যান্ড ৰেভিনিউ পলিসি আছিল মানে এটো ফ্ৰেন্ডলি নাছিল কাৰ কাৰণে জমিনদাৰ আৰু পিজেন্টছৰ কাৰণে এটো ইমান বেছি ভাল মানে ফ্ৰেন্ডলি পলিসি নাছিল মানে ইট ওয়াজ অল এবাউট মানে নিজৰ স্বাৰ্থ যোনটো মানে ব্ৰিটিছে নিজৰ কাৰণে এই পলিসিটো বনাইছিল ফাইন সো আজি ইমান লকে আমি পঢ়িম নেক্সট ক্লাসস পার্ট 2 পঢ়িম পার্ট 2 ত আমি আৰু ভালকে চাম যে আৰু কোন কোন আছে আৰু দুটা মান ইমিডিয়েট কোর্স হ'ব যেনেকে এন্ড্ৰিল ফেল গ্ৰীজৰ কথাটো আমি সবে গম পাওঁ মংগল পাণ্ডেৰ কথাটো সো এটো আমি একচুয়ালি এটা ৰিজন নহয় देयर आर ভেৰিয়াছ ৰিজন দিস মে বি দা ইমিডিয়েট ৰিজন এন্ড তাৰ পিছত কি কোর্স ললে কেনেকে ফাইট হল কেনেকে কোঅৰ্ডিনেট হল কোট মানে এই 1857 ৰিভল্ট টু ওয়াইল্ড ফায়াৰ নিচিনা মানে স্প্ৰেড হল আৰু কিমান বছৰ লৈকে এই ৰিভল্টটো চলি থাকিলে আৰু কেনেকে ব্ৰিটিছ হেতু পুৰা মানে সাপ্ৰেস কৰিব পাৰিলে সো এইখিনি বস্তুবোৰ আমি চাম let me check if we are going fine or not yes so আমি এইখিনি বস্তু আমি চাম যে কেনেকে আমাৰ বস্তুবোৰ মানে মানে আমি কেনেকে ফাইট বেক কৰিলো ফাইট বেক কৰাৰ পিছত যে আমাৰ মানে কেনেকে কোঅৰ্ডিনেট কৰা হল কি ৰিজন আছিল so there are various things we will come to know in the next part the climax part is the next part so don't miss the climax part it is very important very interesting আপোনালোকে গম পাব ফাইন আৰু এটা কথা কি মানে আপোনালোকে যদি ভাবে যে এই ভিডিওছটো ভাল পাইছে বা আপুনি কিবা ইনপুট পাই আছে পজিটিভ পাই আছে so definitely apni like share aru heri koribo comment koribo aru parile apunaloke comment kori muk jonabo je if anything improvement is required jodi pdf lage tak message koribo moi pdf parile moi didim aru telegram join korok amar courses bur join korok fine so akha koru je amar
videos বোৰ ভাল লাগিছে so we will see the next part in the coming class fine so it will be very interesting আৰু আপোনালোকে hook up হৈ থাকিব so আৰু আপোনালোকে পঢ়ক ভালকে প্ৰিপাৰেচন কৰক আৰু ক্ৰ্যাক কৰক fine okay then see you bye bye peace out